হাতজোৰ কৰি কৰি সকলোৰে পৰা সহায় বিচাৰি বিচাৰি সকলোৰে বন্ধুত্ব বিচাৰি বিচাৰি এটা সময়ত এতিয়া বিমুখ হবলগা হোৱা AIUDFএ শেহতীয়াকৈ মন্তব্য কৰিছে নালাগে কাৰো সৈতে মিত্ৰতা নকৰো কাৰো সৈতে পানী ঘোলা নালাগে আমাক কাৰোৰে ভাল মনোভাৱ আমি অকলে থাকিম কাৰো সৈতে এই মুহূৰ্তত আমি মিত্ৰতা কৰাৰ কথা নাই ভবা এয়া তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে AIUDFৰ সাধাৰণ সম্পাদক তথা মানকাছৰ সমষ্টিৰ বিধায়ক আমিনুল ইছলামে যেহেতু বৰ্তমানলৈকে কোনো দলৰ সৈতে মিত্ৰতা হোৱা নাই অনাগত দিনত মিত্ৰতা হোৱাৰ সম্ভাৱনা আছে নেকি কি ক'ব দেখা গৈছে মিত্ৰতাক লৈ বহুত জল্পনা কল্পনা চলিছিলে কিন্তু এই মুহূৰ্তলৈকে কোনো দলৰ সৈতে AIUDFৰ মিত্ৰতা হোৱা দেখা নাই আগন্তুক সময়ত কেনেধৰণৰ পদক্ষেপ থাকিব চক আমাৰ সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাই এই মুহূৰ্তলৈ আমি কাৰো মিত্ৰতাত যোৱা নাই আৰু আমি এটা কথাই বাৰ বাৰ জোৰ দি আহিছিলোঁ যে বিজেপিক সাম্প্ৰদায়িক আৰু ভ্ৰষ্টাচাৰী বিজেপিক যদি পৰাভূত কৰিব লাগে লাইক মাইণ্ডেড চেকুলাৰ পাৰ্টিবিলাক এক হোৱাৰ প্ৰয়োজন আছে আৰু সেই ক্ষেত্ৰত আমি বাৰে বাৰে এটা কথাই কৈছিলোঁ যে টীম ইণ্ডিয়াৰ লগত টীম ইণ্ডিয়া যেতিয়া হ'ল তেতিয়াও আমি কৈছিলোঁ যে টীম ইণ্ডিয়াত যিখিনি বিজেপি বিৰোধী শক্তি আছে একগোট কৰিব লাগে তো চ' এটা কথা আমি স্পষ্টভাৱে ক'ব খোজোঁ যে আজিও সময় আছে এই মুহূৰ্ততো মই ক'ব বিচাৰোঁ সঁচা অৰ্থতে ৰিয়েল চেঞ্চ যদি বিজেপিক আমি পৰাভূত কৰিব লাগে অল অপজিশ্যন শ্বুড ইউনাইট কিন্তু তেওঁ ইতিমধ্যে এই কথাও কৈছে যদিহে বিজেপিক পৰাভূত কৰিব লাগে নহয় তেতিয়াহ'লে কিন্তু বাকী সকলো বিৰোধী কিন্তু একগোট হ'ব লাগিব এনেকৈ তেওঁলোকৰ পৰা মানুহ যদি ওলাই আহি থাকে কংগ্ৰেছে এনেকৈ যদি বেলেগ বেলেগ দলৰ পৰা লোকসকল ওলাই আহি থাকে খামখেয়ালি যদি তেওঁলোকৰ মাজত বৃদ্ধি পাই গৈ থাকে তেতিয়াহ'লে কিন্তু আগন্তুক দিনলৈ ভাল নহ'ব আমিনুল ইছলামে কিন্তু সেই কথাও সকীয়াই দিছে তোমালোকে মোক নল'লা নাই বন্ধুত্বৰ খাতিৰত আমাক নল'লা নাই কিন্তু তোমালোকৰ ভাল হওক সেই কথা কিন্তু আমিনুল ইছলামে কৈছে আমাৰ কথাটো হৈছে যে এই মুহূৰ্তত UDFক নোলোৱাৰ কাৰণটো এটাই বিজেপিক হেল্প কৰিবৰ কাৰণে বা হিমন্ত বিশ্ব শৰ্মাক হেল্প কৰিবৰ কাৰণে যিটো কৰিব লাগে APCCয়ে সেইটো কৰি আছে আমিনুল ইছলামে আনকি কৈছে যি সময়ত কংগ্ৰেছে বিজেপিৰ লগত লাগিব লাগিছিল সেই সময়ত আমাৰ লগত লাগিছে তেওঁলোকে জানে যে AIUDF যদি লগত থাকে তেতিয়াহ'লে তেওঁলোকে বিজেপিক সহায় কৰিব নোৱাৰিব গতিকে সেইকাৰণে কংগ্ৰেছে AIUDFক লগত লোৱা নাই তাৎপৰ্যপূৰ্ণ মন্তব্য আনফালে AIUDFএ তিনিটা সমষ্টিত নিৰ্বাচন খেলিব এটা ধুবুৰী এটা কৰিমগঞ্জ এটা নগাঁও ধুবুৰীত বদৰুদ্দিন আজমলে নিজে প্ৰতিদ্বন্দ্বিতা কৰিব আনফালে ক্ষমা খোজাৰ পাছতো বিধায়ক জলেশ্বৰৰ আফতাবুদ্দিন মোল্লাক গ্ৰেপ্তাৰ কৰা এই কথাটো দুৰ্ভাগ্যজনক বুলিও তেখেতে আখ্যা দিছে আফতাবুল্লা যিটো দিছে তেখেতে ক্ষমা খোজাৰ পিছতো তেখেতে জেলত যাব লগা হৈছে মানে লকাবত যাব লগা হৈছে অত্যন্ত দুৰ্ভাগ্যজনক মোৰ স্পষ্ট কথা সেইটো বদৰুদ্দিন আজমলেই হওক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক আফতাবুদ্দিন হওক বা মই নিজেই হওঁ কোনেও কোনো সম্প্ৰদায় বেলেগ সম্প্ৰদায়ৰ ওপৰত টাৰ্গেট কৰি কথা ক'ব নালাগে আমি প্ৰত্যেকেই বেলেগ বেলেগ সম্প্ৰদায় আৰু জাতি জনগোষ্ঠীৰ ওপৰত সন্মান ৰাখি সন্মান সহকাৰে কথা পাতিব লাগে আমি এইখন অসমত সকলো জাতি জনগোষ্ঠী ভাষা ভাষীৰ মানুহ কো এক্সিষ্টেঞ্চ মিলা প্ৰীতিৰে শান্তিৰে থাকিব লাগিব আমি বেলেগক টাৰ্গেট কৰিব নাপায় এইটো উচিত নহয় আৰু এনেকৈ এতিয়া AIUDFএ মানি লৈছে যে বন্ধুত্ব তেওঁলোকৰ কাৰো সৈতে নহ'ব মিত্ৰতা আৰু তেওঁলোকৰ কাৰো সৈতে নহ'ব গতিকে নিজাববীয়াকৈ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে আগন্তুক লোকসভা নিৰ্বাচনক লৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ